উই চাইড ইন আছাম ৱাজ এডেড টু দ্য ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ চাইট লিষ্ট ডিউৰিং দ্য ফৰ্টি ছিক্স ছেন অফ দ্য ৱৰ্ল্ড হেৰিটেজ কমিটি বিশ্ব ঐতিহ্য সমিতিৰ ছয়চল্লিছ সংখ্যক অধিৱেশনৰ সময়ত অসমৰ কোনটো স্থান ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্ত হৈছিল কাৰে এন্সাৰটো হ'ব অপশ্যন চি চৰাইদেউ চৰাইদেউ হৈছে ইণ্ডিয়াৰ ফৰ্টি থাৰ্ড ৱৰ্ল্ড হেৰিটেজ চাইট এক্সাম্পল এনেকৈ আহি পৰে যে বৰ্তমান ইণ্ডিয়াৰ ৱৰ্ল্ড হেৰিটেজ চাইটৰ সংখ্যা কিমান ফৰ্টি থ্ৰী নাম্বাৰ্ছ লগতে চৰাইদেউ মৈদাম হৈছে নৰ্থ ইষ্টৰ ফাৰ্ষ্ট ৱৰ্ল্ড হেৰিটেজ কালচাৰেল চাইট এতিয়া কুৱেশ্যনটো এনেদৰে আহিব পাৰে যে অসমৰ বৰ্তমান ৱৰ্ল্ড হেৰিটেজ চাইটৰ সংখ্যা কিমান ছ' সেইটো এন্সাৰটো হ'ব তিনিটাত অসমৰ প্ৰথম ৱৰ্ল্ড হেৰিটেজ চাইট আছিলে কাজিৰঙা তাৰপৰা ছেকেণ্ড আছিলে মানস নেশ্যনেল পাৰ্ক নাইণ্টিন এইট্টি ফাইভত কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু মানস নেশ্যনেল পাৰ্কক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে স্বীকৃতি দিছিলে চ' তিনি নম্বৰটো হৈছে চৰাইদেউ মৈদাম লগতে মনত ৰাখিব লাগিব যে চৰাইদেউ হৈছে আহোমৰ প্ৰথম ৰাজধানী চ' বাৰশ তেৱন্ন চনত চুকাফাই চৰাইদেউত আহোমৰ প্ৰথম ৰাজধানী পাতিছিলে হোৱাট ইজ দ্য নেম অম দা ৱৰ্ল্ডছ লংগেষ্ট ৰিভাৰ ক্ৰুইছ ডেট চিল ফ্ৰম বাৰাণসী এণ্ড ৰিচ ডিব্ৰুগড় আফটাৰ এ ফিফটি ওৱান ডে জাৰ্ণি কভাৰিং অভাৰ থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড কিলোমিটাৰছ বাৰাণসীৰ পৰা একাৱন্নদিনীয়া যাত্ৰাৰ অন্ততঃ বত্ৰিছশ কিলোমিটাৰতকৈ অধিক দূৰত্ব অতিক্ৰম কৰি ডিব্ৰুগড়ৰ পুৱা বিশ্বৰ আটাইতকৈ দীঘলীয়া ৰিভাৰ কুৰিছখনৰ নাম কি কাৰেক এনচাৰটো হ'ব অপশ্যন বি এম ভি গংগা বিলাছ লগতে মহ ৰাখিবলৈ কিমান দিন লাগিছিলে একাৱন দিন লাগিছিলে আৰু কিমান দূৰত্ব অতিক্ৰম কৰিছিলে থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড কিলোমিটাৰছ তাৰপাছত হুৱেৰ ইজ দে পৰ্বতীয়া নৌন ফ'ৰ ইটছ এঞ্চিয়ান টেম্পুল ৰুইনছ এণ্ড ফাইন স্কাচাৰেল আৰ্ট লোকেটেড প্ৰাচীন মন্দিৰৰ ধ্বংসাৱে আৰু শুক্ন ভাস্কৰ্য শিল্পৰ বাবে পৰিচিত বা পৰ্বতীয়া ক'ত অৱস্থিত কাৰেক এন্সাৰটো হ'ব অপশ্যন চি তেজপুৰ হুইজ নেশ্যনেল পাৰ্ক ইন আছাম ইজ ফেমাছ ফৰ ইটছ ফেয়েল হাৰ্চেছ অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যান বনৰীয়া ঘোঁৰাৰ বাবে বিখ্যাত কাৰেক এনচাৰটো হ'ব অপশ্যন বি ডিব্ৰু চৈকোৱা নেশ্যনেল পাৰ্ক এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় তাৰপাছত হুৱেৰ ইজ দ্য ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট লোকেটেড বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠান ক'ত অৱস্থিত কাৰেক এনচাৰটো হোৱা অপশ্যন বি যোৰহাট তাৰপাছত হু ইনেগ্ৰেটেড দ্য গজ উৎসৱ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এট কাজিৰঙা নেশ্যনেল পাৰ্ক ইন আছাম টু মাৰ্ক থাৰ্টি ইয়াৰ্ছ অফ প্ৰজেক্ট এলিফেণ্ট চ' প্ৰজেক্ট এলিফেণ্টৰ থা ত্ৰিছ বছৰ সম্পূৰ্ণ হোৱা উপলক্ষে অসমৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত গজ উৎসৱ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী কোনে উদ্বোধন কৰিছিলে কাৰেক এঞ্চাৰত হ'ব অপশ্যন বি প্ৰেছিডেণ্ট দ্ৰৌপদী মুৰ্মু ইন টাৰ্মছ অফ এৰিয়া হোৱাট ইজ দ্য আছামছ ৰেংক এমং ইণ্ডিয়ান ষ্টেটছ ক্ষেত্ৰফলৰ হিচাপত ভাৰতীয় ৰাজ্যসমূহৰ ভিতৰত অসমৰ স্থান কিমান কাৰেক এঞ্চাৰত হ'ব অপশ্যন ডি ছিক্সটিন চ' এইটো কথা মনত ৰাখিব লাগিব যে বেষ্ট অন এৰিয়া আছামৰ ৰেংক হৈছে ছিক্সটিন আৰু বেষ্ট অন পপুলেশ্যন আছামৰ ৰেংক হৈছে ফিফটিন চ' এইটো বহুত ইম্পৰ্টেণ্ট হয় আৰু বেষ্টন পপুলেশ্যন নৰ্থ ইষ্টৰ ক্ষেত্ৰত অসমৰ ৰেংক এক নম্বৰ আৰু বেষ্টন এৰিয়া নৰ্থ ইষ্টৰ ক্ষেত্ৰত অসমৰ ৰেংক দুই নম্বৰ তাৰপাছত হোৱাট ইজ দ্য আদাৰ নেইম অফ বৰদৈচিলা অ'ৰ প্ৰি মনচন বৰদৈচিলাৰ আন এটা নাম কি হয় কাৰেক্ট এনচাৰটো হ'ব অপচনে টি চাৱাৰ লগতে মন ৰাখিব লাগিব বৰদৈচিলাক আৰু এটা আমাৰ নামেৰে জনা যায় সেই নামটো হৈছে কাল বৈশাখী সেইটো বহুত দৰকাৰী হয় তাৰপাছত হাউ মেনী ডিষ্ট্ৰিক্ট আৰ ডেয়াৰ ইন বৰাক ভেলী বৰাক উপত্যকাত কিমানখন জিলা আছে কাৰে কেঞ্চাৰত হ'ব অপশ্যন চি থ্ৰী ছ' বৰাক উপত্যকাত তিনিখন জিলা আছে সেই জিলাকেইখন হ'ল কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জ সেইটো বহুত ইম্প'ৰ্টেণ্ট হয় ইন ৱেই ষ্টেট অৱ ইণ্ডিয়া দাস দ্য বৰাক ৰিভাৰ অৰিজিনেট ভাৰতৰ কোনখন ৰাজ্যত বৰাক নদীৰ উৎপত্তি হয় কাৰে কেঞ্চাৰত হ'ব অপশ্যন চি মণিপুৰ ছ' একচুৱেলি বৰাক নদীৰ মেইন চ'ৰ্চটো হৈছে মণিপুৰৰ লিয়াই খোললেন ভিলেজ চ' এইটো বহুত দৰকাৰী হয় লিয়াই খোলেন ভিলেজ এইটো মই ৰাখিব লাগিব লগতে বৰাক ৰিভাৰৰ ট'টেল লেংথ হৈছে নাইন হাণ্ড্ৰেড কিলোমিটাৰ আৰু লগতে অসমত বৰাক ৰিভাৰৰ লেংথ হৈছে টু টুৱেণ্টি ফাইভ কিলোমিটাৰ চ' এই লেংথকেইটা মই ৰাখিব লাগিব একজামৰ কাৰণে এটা ষ্টিলৱেল ৰোড অলছ' ন'ন এজ লিডু ৰোড ৱাজ ৱাজ এ চিগনিফিকেণ্ট কনষ্ট্ৰাকশ্যন প্ৰজেক্ট আণ্ডাৰটেকেন বাই দ্য এলাইট ফ'ৰ্চেছ ডিউৰিং ৱৰ্ল্ড ৱাৰ টু বিল বিটুইন নাইনটিন ফৰ্টি টু এণ্ড ফ'ৰ্টি ফাইভ ইটছ ছাৰ্ভ এজ এ ভাইডেল ছাপ্লাই ৰোড হুইচ টু লোকেশ্যন দাস দ্য ষ্টিলৱেল ৰোড কানেক্ট চ' ষ্টিলৱেল ৰোডক লিড লিডু ৰোড বুলি কোৱা হয় আৰু দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত মিত মিত্ৰ শক্তি বাহিনীয়ে চ' গ্ৰহণ কৰা এক উল্লেখযোগ্য নিৰ্মাণ প্ৰকল্প আছিলে তাৰপাছত নাইনটিন ফৰ্টি টুৰ পৰা নাইণ্টিন ফৰ্টি ফাইভৰ ভিতৰত এই ৰোড নিৰ্মাণ হৈছিলে আৰু ৰোডে যোগানৰ এক গুৰুত্বপূৰ্ণ পথ হিচাপে কাম কৰিছিলে চ' এতিয়া কুৱেশ্যনটো হ'ল যে ষ্টিলৱেল পথে কোন দুটা স্থান সংযোগ কৰিছে কাৰেক এনচাৰটো হ'ব অপশ্যন এ লিডু ইন ইণ্ডিয়া এণ্ড কানমিং ইন চাইনা থ্ৰু ম্যানমাৰ চ' অপশ্যন এটো কাৰেক্ট তাৰপাছত হোৱাট ইজ দ্য পাৰ্চেণ্টেজ অফ এৰিয়া কভাৰ্ড বাই ফৰেষ্ট ইন আছাম অসমত অৰণ্য কিমান শতাংশ ঠাই আগুৰি আছে কাৰেক এঞ্চাৰটো হ'ব অপশ্যন ডি থাৰ্টি ফ'ৰ পইণ্ট টু ওৱান হুইচ ডিষ্ট্ৰিক ইন আছাম এচিভ দ্য ফাৰ্ষ্ট পজিশ্যনিং গুণোৎসৱ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনৰ গুণোৎসৱত অসমৰ কোনখন জিলাই প্ৰথম স্থান দখল কৰিছিল কাৰেক এন্সাৰটো হ'ব অপশ্যন বি শিৱসাগৰ শিৱসাগৰ নেইম অৱ ব্ৰহ্মপুত্ৰ আফটাৰ এণ্টাৰিং বাংলাদেশ বাংলাদেশত প্ৰৱেশ কৰাৰ পাছত ব্ৰহ্মপুত্ৰৰ নাম কি কাৰেক এন্সাৰটো হ'ব অপশ্যন ডি যমুনা ছ' আমি ইয়াত মনত ৰাখিব লাগিব যে ব্ৰহ্মপুত্ৰৰ চৰ্চ হৈছে মানস স্বৰোবোৰৰ আংচি গ্লেছিয়াৰ টিবেটত ব্ৰহ্মপুত্ৰৰ নাম হৈছে চেংপু আৰু চাইনাত য়াৰলোং জেংবুক যেতিয়া ব্ৰহ্মপুত্ৰই অৰুণাচলত সোমায় তেতিয়া আপাৰ কোৰ্চত ব্ৰহ্মপুত্ৰৰ নাম হৈছে চিয়াং আৰু ল'ৱাৰ কোৰ্চত যোনটো প্লেন এৰিয়াছ তাত ব্ৰহ্মপুত্ৰৰ নাম হৈছে দিহাং যেতিয়া ব্ৰহ্মপুত্ৰ অসমত সোমায় তেতিয়া ব্ৰহ্মপুত্ৰৰ নাম ব্ৰহ্মপুত্ৰ নহ'লে লোহিত বুলি কোৱা হয় আৰু যেতিয়া ব্ৰহ্মপুত্ৰই বাংলাদেশত সোমায় ব্ৰহ্মপুত্ৰৰ নাম হৈছে যমুনা আৰু যেতিয়া গংগা বাংলাদেশত সোমায় তেতিয়া গংগাৰ নাম হৈছে পদ্মা আৰু গংগা আৰু ব্ৰহ্মপুত্ৰ কম্বাইন হৈ যোনটো ৰিভাৰ ফৰ্ম হৈছে সেই ৰিভাৰটোৰ নাম হৈছে মেঘনা ৰিভাৰ তাৰপাছত মেঘনা ৰিভাৰে বে অফ বেংগলত ডিচাৰ্জ কৰে চ' আমি মন ৰাখিব লাগিব তেনেকৈ চ' ব্ৰহ্মপুত্ৰ অভাৰল তিনিখন কাণ্ট্ৰীৰ মাজেৰে পাৰ হৈ যায় চাইনা ইণ্ডিয়া আৰু বাংলাদেশ চৰ ৰাখিব লাগিব ইন হুইছ ইয়াৰ কাজিৰঙা ৱাজ ডেজিগনেটেড ইন ৰিজাৰ্ভ ফৰেষ্ট ফৰ আ ফাৰ্ষ্ট টাইম কোন চনত কাজিৰঙাক ৰিজাৰ্ভ ফৰেষ্ট হিচাপে অভিহিত কৰিছিল কাৰেক এনচাৰটো হ'ব অপশ্যন বি ঊনৈছশ আঠ চন ঊনৈছশ আঠ চনত ৰৰ্ড কাৰ্জনৰ ৱাইফ মেৰী কাৰ্জনৰ ৰিক'মেণ্ডেশ্যন মতে কাজিৰঙাক ৰিজাৰ্ভ অৰণ্য হিচাপে অভিহিত কৰিছিল তাৰপাছত মই ৰাখিব লাগিব যে ফাৰ্ষ্ট নেশ্যনেল পাৰ্কখনৰ নাম হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু কেতিয়া ফৰ্ম হৈছিলে কেতিয়াবা ডিক্লেয়াৰ হৈছিলে নেশ্যনেল পাৰ্ক হিচাপে নাইণ্টিন চেভেণ্টি ফ'ৰ এই চনটো বহুত দৰকাৰী হয় আৰু নাইণ্টিন এইট্টি ফাইভত কাজিৰঙা নেশ্যনেল পাৰ্ক অফ ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে স্বীকৃতি দিছিলে তাৰপাছত জাতিংগা ভিলেজ ইজ ল'কেটেড ইন হুইজ ডিষ্ট্ৰিক্ট অৱ আছাম জাতিংগা গাঁওখন কোনটো জিলাত অৱস্থিত কাৰ এনচাৰ্ট হ'ব অপশ্যনে ডিমা হাছাও ইন হুইজ ডিষ্ট্ৰিক্ট ইজ শ্ৰীসূৰ্য পাহাৰ লোকেটেড শ্ৰী সূৰ্য পাহাৰ কোনখন জিলাত অৱস্থিত কাৰেক এন্সাৰ হ'ব অপশ্যন গোৱালপাৰা অন হোজ ফ'ৰ হাণ্ড্ৰেড বাৰ্থ এনিভাৰ্চাৰী ডিড আছাম আৰ্ণে প্লেজ ইন গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছ ফৰ দ্য লাৰ্জেষ্ট নাম্বাৰ অৱ হেণ্ডৰিটন এছেছ কাৰ চাৰিশ বছৰীয়া জন্ম জয়ন্তীত অসমে সৰ্বাধিক সাতে নিশা ৰচনাৰ বাবেই গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছত স্থান লাভ কৰিছিল কাৰেই এনচাৰটো হ'ব অপশ্যন এ লাচিত বৰফুকন হুৱেৰ ডিট দ্য চীফ মিনিষ্টাৰ অৱ আছাম ইন এগুৰিত দ্য শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰ অসমৰ মুখ্যমন্ত্ৰীয়ে ক'ত শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰ উদ্বোধন কৰিছিল কাৰেক এন্সাৰ হ'ব অপশ্যন বি নাৰায়ণপুৰ তাৰপাছত হাইডাং গীত ইজ নৌন এজ দ্য অল্ডেষ্ট এণ্ড ফাৰ্ষ্ট ফক চং অফ হুইচ কমেডী ইন আছাম হাইডাং গীত অসমৰ কোনটো সম্প্ৰদায়ৰ আটাইতকৈ পুৰণি আৰু প্ৰথম লোকগীত হিচাপে পৰিচিত কাৰেক এনচাৰটো হ'ব অপশ্যন চি সোণোৱাল কছাৰী দ্য ফাৰ্ষ্ট ওমেন ইউনিভাৰ্চিটি ইন আছাম আছাম ওমেন ইউনিভাৰ্চিটি ইজ লোকেটেড ইন অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় অসম মহিলা বিশ্ববিদ্যালয় ক'ত অৱস্থিত কাৰেক এন্সাৰটো বা অপশ্যন বি যোৰহাট দ্য ৰিভাৰ সোৱনশিৰি কমপ্লিটলি এণ্টাৰছ ইন টু আছাম এট হুইচ অফ দ্য ফলয়িং প্লেচেছ তলৰ কোনটো স্থানত সোৱণশিৰি নদী সম্পূৰ্ণৰূপে অসমত প্ৰৱেশ কৰে কাৰেক এন্সাৰটো বা অপশ্যন এ গেৰুকামুখ দ্য উমানন্দ টেম্পুল ইজ ছিটুৱেটেড অন দ্য হিল টপ অফ উমানন্দ মন্দিৰটো কোনখন পাহাৰৰ শিখৰত অৱস্থিত কাৰেক এন্সাৰটো অপশ্যন বি হছমাচল উমানন্দ মন্দিৰত ভগৱান শিৱক পূজা কৰা হয় লগতে মনত ৰাখিব লাগিব যে উমানন্দ মন্দিৰটো নিৰ্মাণ কৰিছিলে গদাধৰ ৰিংঘৰ লগতে এক্সাম এনেকৈ আহে যে উমানন্দ মন্দিৰটো কোনখন আইলেণ্ডত আছে তাত উমানন্দ আইলেণ্ড হয় বাট কেতিয়াবা অপশ্যন আহিব বা পিক' গাইডেণ্ড বিকজ উমানন্দ আইলেণ্ড অফ পিক' গাইডেন বুলি কোৱা হয় উমানন্দ আইলেণ্ড হৈছে ৱৰ্ল্ডৰ আটাইতকৈ স্মলেষ্ট আইলেণ্ড তাৰপাছত হোৱাট ইজ দ্য লেংথ অফ ইণ্ডিয়াছ লংগেষ্ট পেচেঞ্জাৰ ৰুপৱে অভাৰ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ কানেক্টিং গুৱাহাটী এণ্ড নৰ্থ গুৱাহাটী গুৱাহাটী আৰু উত্তৰ গুৱাহাটী সংযোগী ব্ৰহ্মপুত্ৰ নদীৰ ওপৰেৰে ভাৰতৰ আটাইতকৈ দীঘল যাত্ৰীবাহী ৰূপৱেৰ দৈৰ্ঘ্য কিমান চ' কাৰেক্ট এনচাৰটো হ'ব অপশ্যন বি ৱান পইণ্ট এইট টু আৰু এই ৰূপৱে উমানন্দ মন্দিৰৰ ওপৰে যায় য'ত গুৱাহাটী আৰু নৰ্থ গুৱাহাটী কানেক্ট কৰে তাৰপাছত ইন হুইচ অফ দ্য ফ'লয়িং নেশ্যনেল পাৰ্কছ অৰ ৱাইল্ড লাইফ চেংচুৰিজ দ্য ডেনচিটি অৱ ৰাইন' পপুলেশ্যন ইজ দ্য হাইষ্ট তলৰ কোনখন ৰাষ্ট্ৰীয় উদ্যান বা বন্যপ্ৰাণী অভয়াৰণ্যত গঁড়ৰ জনসংখ্যাৰ গণত্ব সৰ্বাধিক ছ' ইয়াত সুধিছে যে গড়ৰ ডেঞ্চিটি ক'ত বেছি চ' কাৰেক এঞ্চাৰত হ'ব অপশ্যন চি পবিতৰা ছ'টো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ছ' ইয়াত মেক্সিমামে মানে ভাবে যে কাজিৰঙা বুলি বাট নহয় পবিতৰাত আইনৰ ডেঞ্চিটিটো বহুত বেছি তাৰপাছত হুইচ ওৱান ইজ দ্য ইপিচেণ্টাৰ অফ দ্য আছাম চিল্ক ইণ্ডাষ্ট্ৰি অসম ৰেচন উদ্যোগৰ কেন্দ্ৰ কোনটো হয় কাৰেক এন্সাৰত হ'ব অপচন চি চুৱালকুছি লগতে মনত ৰাখিব লাগিব যে কাঁহৰ শিল্পৰ বাবে বিখ্যাত ঠাইখনৰ নাম হৈছে হৰ্থেবাৰী আৰু টেৰাকটা ইণ্ডাষ্ট্ৰী পোৱা যায় ধুবুৰীত লগতে হাতীদাঁতৰ শিল্পৰ বাবে বিখ্যাত হৈছে বৰপেটা সেইটো বহুত ইম্পৰ্টেণ্ট তাৰপাছত হাজো ইজ কনচিডাৰ এজ দ্য কনফ্লুৱেঞ্চ অফ দ্য থ্ৰী ৰিলিজনছ হাজুক তিনিটা ধৰ্মৰ সংগমস্থল বুলি গণ্য কৰা হয় সেই ধৰ্মবোৰ কি কি ছ' কাৰেক এন্সাৰটো অপশ্যন বি বিজম হিন্দুজম আৰু ইছলাম এইটো বহুত ইম্পৰ্টেণ্ট হয় তাৰপাছত ইণ্ডিয়াছ লংগেষ্ট ব্ৰীজ ধলাহদিয়া ব্ৰীজ ইজ বিল্ড অভাৰ হুইচ ট্ৰিবিউটৰী অৱ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ ভাৰতৰ আটাইতকৈ দীঘল দলং ধলাশদিয়া ব্ৰহ্মপোত্ৰ নদীৰ কোনখন উপনৈৰ ওপৰত নিৰ্মাণ কৰা হৈছে সেইটো বহুত ইজি কুৱেশ্যন হয় কাৰেক এন্সাৰ হ'ব অপশ্যন চি লুহিত ৰিভাৰ আৰু এই ব্ৰীজখনৰ লেংথ হৈছে নাইন পইণ্ট ওৱান ফাইভ কিলোমিটাৰ হাউ মেনী ষ্টেটছ অৱ ইণ্ডিয়া শ্বেয়াৰছ বৰ্ডাৰ উইথ আছাম ভাৰতৰ কিমানখন ৰাজ্য অসমৰ সৈতে বৰ্ডাৰ শ্বেয়াৰ কৰিছে কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন বি ছেভেন আৰু সেইকেইখন ৰাজ্য হৈছে নাগালেণ্ড অৰুণাচল প্ৰদেশ মণিপুৰ মিজোৰাম ত্ৰিপুৰা মেঘালয়া আৰু ৱেষ্ট বেংগল আটাইতকৈ লংগেষ্ট বাউণ্ডেৰী শ্বেয়াৰ কৰিছে অসম আৰু মেঘালয়ে আটাইতকৈ শ্বৰ্টেষ্ট বাউণ্ডেৰী শ্বেয়াৰ কৰিছে অসম আৰু ত্ৰিপুৰা সেইটো মনত ৰাখিব লাগিব লগতে অসমে দুটা দেশৰ লগত ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী শ্বেয়াৰ কৰিছে সেই দুখন দেশ হৈছে ভূটান আৰু বাংলাদেশ হুইচ ষ্টেট বিকেম দ্য ফাৰ্ষ্ট ষ্টেট অফ ইণ্ডিয়া টু এটি ফাই জি এছ টি বিল জি এছ টি বিল অনুমোদন কৰা ভাৰতৰ প্ৰথমখন ৰাজ্য কোনখন কাৰেক এনচৰটো হোৱা অপশ্যন এ আছাম চ' জি এছ টি ফাৰ্ষ্ট ইন্ট্ৰডিউছ কৰিছিলে ফ্ৰান্সত ছ' এইটো এইটো কুৱেশ্যন এক্সামত আহে যে জি এছ টি ক'ত ফাৰ্ষ্ট ইন্ট্ৰডিউছ কৰিছিলে ফ্ৰান্সত তাৰপাছত জি এছ টি কাউন্সিলৰ চেয়াৰমেন হ'ল ফাইনেন্স মিনিষ্টাৰ এইটো বহুত ইম্পৰ্টেণ্ট হয় চ' ফাইনেন্স মিনিষ্টাৰ হ'ল জি এছ টি কাউন্সিলৰ চেয়াৰমেন আৰু জি এছ টি কাউন্সিলৰ হেডকোৱাৰ্টাৰ আছে দেলহিত তাৰপাছত হাউ মেনী ৰামচাৰ ছাইদ আৰ ইন আছাম অসমত কিমানটা ৰামচাৰ ছাইদ আছে কাৰেক এনচাৰটো হ'ব অপশ্যনে ওৱান এটা দিপৰ বিল হ'ল অসমৰ একমাত্ৰ ৰামচাৰ ছাইদ দুহেজাৰ দুই চনত দ্বীপৰ বিলক ৰামচাৰ ছাইদ হিচাপে স্বীকৃতি দিছিলে আৰু দ্বীপৰ বিলক পক্ষী উদ্যান হিচাপে স্বীকৃতি দিছিলে নাইনটিন এইট্টি নাইনত ছ'টো বহুত ইম্পৰ্টেঞ্চ হোৱা নহয় লগতে বৰ্তমান ইণ্ডিয়াৰ ট'টেল ৰামচাৰ ছাইদৰ সংখ্যা হৈছে এইটি ফাইভ আৰু ইণ্ডিয়াৰ ফাৰ্ষ্ট ৰামচাৰ ছাইদ হৈছে চিল্কা লেক যোনটো উৰিষ্যাত আছে পুৱামক্কা এণ্ড হৈগিৰ মাধৱ টেম্প'ল ইজ এট হুইচ প্লেছ অফ আছাম পুৱামক্কা আৰু হৈগীৰ মাধৱ মন্দিৰ অসমৰ কোনখন ঠাইত আছে কাৰেক এন্সাৰটো হ'ব অপশ্যন ডি হাজু তাৰপাছত হুইচ টু ডিষ্ট্ৰিক্ট আৰ কানেক্টেড বাই নৰনাৰায়ণ সেতু অভাৰ ব্ৰহ্মপুত্ৰ ৰিভাৰ ব্ৰহ্মপুত্ৰ নদীৰ ওপৰেৰে নৰনাৰায়ণ সেতুৰ দ্বাৰা কোন দুখন জিলা সংযোগ কৰা হৈছে কাৰেক এনচাৰটো হ'ব অপশ্যন বি বঙাইগাঁও আৰু গোৱালপাৰা যদি জিলাৰ কথা সোধে বঙাইগাঁও আৰু গোৱালপাৰা যদি সোধে কোন দুখন ঠাই সংযোগ কৰা হৈছে তেতিয়া এন্সাৰটো হ'ব যোগী ৰোপা আৰু পঞ্চৰত্ন যোগীগোপা আছে বঙাইগাঁৱত পঞ্চৰত্ন আছে গোৱালপাৰাত সেইটো বহুত ইম্প'ৰ্টেণ্ট কুৱেশ্যন হয় তাৰপাছত হুইচ ডাইৰেকশ্যন দাস দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ ফ্ল'ইন আছাম অসমত ব্ৰহ্মপুত্ৰ নদী কোন দিশলৈ বৈ যায় কাৰেক্ট এনচাৰটো অপশ্যন এ ইষ্ট টু ৱেষ্ট তাৰপাছত হুইচ এমং দ্য ফ্ল'য়িং প্লেচেছ হেজ ৰিচিভ দ্য জি আই টেক ফ'ৰ ইটছ লিটচি তলৰ কোনখন হাইট লিচুৰ বাবে জি আই টেক দিয়া হৈছিলে চ' তাৰ এনচাৰটো হ'ব অপশ্যন এ তেজপুৰ তাৰপাছতে ষ্টেট অফ নৰ্থ ইষ্ট ডেট দ'ছ নট শ্বেয়াৰ বৰ্ডাৰ উইথ বাংলাদেশ ইছ বাংলাদেশৰ সৈতে সীমা ভাগ নকৰা উত্তৰ পূৰ্বাঞ্চলৰ চ' ৰাজ্যখন তলৰ কোনটো হয় চ' তাৰ এনচাৰটো হ'ব অপশ্যন এ মণিপুৰ কিন্তু এটা কথা মন ৰাখিব লাগিব যে নৰ্থ ইষ্টৰ তিনিখন ষ্টেটে বাংলাদেশৰ লগত বাউণ্ডেৰী শ্বেয়াৰ নকৰে সেইকেইখন হ'ল নাগালেণ্ড মণিপুৰ অৰুণাচল চ' এই গোটেই অপশ্যনবিলাকৰ মণিপুৰ যিহেতু আছে ইয়াত বাকীকেইটা ত্ৰিপুৰাৰ লগত শ্বেয়াৰ কৰে মেঘালয়ৰ লগত শ্বেয়াৰ কৰে মিজোৰামৰ লগত শ্বেয়াৰ কৰে চ' কাৰেক এনচাৰটো হোৱা অপশ্যন এ মণিপুৰ হুইচ ডে' ইজ মাৰ্কেজ ৰাইন' ডে' বাই গভট অফ আছাম চ' কোনটো দিন অসম চৰকাৰে গড় দিৱস হিচাপে পালন কৰা হয় চ' কাৰেক এন্সাৰটো হোৱা অপশ্যন ডি বাইছ ছেপ্টেম্বৰ টুৱেণ্টি টু ছেপ্টেম্বৰ এড ইম্পটেণ্ট তাৰপাছত ইন হুইচ ইয়েৰ দ্য ফাৰ্ষ্ট চেন্সাৰ্চ অফ আছাম ৱাজ কণ্ডাক্টেড কোনটো বৰ্ষত অসমৰ প্ৰথম লোকপিয়ল হৈছিল কাৰেক এনচাৰটো হ'ব এইটিন চেভেণ্টি টু হোৱাট ইজ দ্য লেংথ অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ উইডিন আছাম অসমৰ ভিতৰত ব্ৰহ্মপুত্ৰ নদীৰ দক্ষ কিমান চ' অসমত ব্ৰহ্মপুত্ৰ নদীৰ দক্ষ হৈছে ছিক্স ফৰ্টি কিলোমিটাৰ কাৰেক এনচাৰটো হ'ব অপশ্যনে ছিক্স ফৰ্টি কিলোমিটাৰ লগতে মন ৰাখিব লাগিব যে ব্ৰহ্মপুত্ৰৰ ট'টেল লেংথ হৈছে টু থাউজেণ্ড নাইন হাণ্ড্ৰেড কিলোমিটাৰ আৰু ইণ্ডিয়াত ব্ৰহ্মপুত্ৰৰ লেংথ হৈছে নাইন ওৱান ছিক্স কিলোমিটাৰ ছ' এই তিনিটা পইণ্ট ইম্পৰ্টেণ্ট হয় কোন চনত অইল ইণ্ডিয়া লিমিটেড গঠন হৈছিলে কাৰে এনচাৰ্ড হ'ব অপশ্যন বি নাইণ্টিন ফিফটি এইট তাৰপাছত হুইচ কমিটি হেজ বিন ছেট আপ টু কনচিডাৰ এছ টি ষ্টেটাছ ফ'ৰ ছিক্স কমিউনিটিছ অৱ আছাম অসমৰ ছয় জনগোষ্ঠীৰ বাবে এছ টি মৰ্যাদা বিবেচনা কৰিবলৈ কোনখন কমিটি গঠন কৰা হৈছিল কাৰে এনচাৰ্ড হ'ব অপশ্যন চি মহেশ কুমাৰ ছিংলা কমিটি সেই ছটা কমিউনিটিৰ নামবিলাক হ'ল মটক মৰাণ টি ট্ৰাইপছ কোচ ৰাজবংশী চুতীয়া আৰু টাই আহোম চ' সেইটো ইম্পৰ্টেণ্ট হয় কুইজ ওৱান ইজ দ্য ছেকেণ্ড মষ্ট পপুলাৰ চিটি ইন আছাম তলৰ কোনটো অসমৰ সকলোতকৈ দ্বিতীয় জনবহুল চহৰ চ' ম'ষ্ট পপুলাৰ চিটি বুলি ক'লে নগাঁও পৰে অসমৰ ফাৰ্ষ্টটো হ'ব নগাঁও গতিকে ছেকেণ্ড ৰুয়াত চ' ছেকেণ্ডৰ অপ ছেকেণ্ডৰ এনচাৰ হ'ব শিলচৰ সেইটো বহুত দৰকাৰী হয় প্ৰথমটো নগাঁও ছেকেণ্ডটো শিলচৰ আটাইতকৈ কমটো হ'ব মাজুলীত তাৰপাছত হুইচ ট্ৰিবিউটৰী অৱ ব্ৰহ্মপুত্ৰ ইজ দ্য লাৰ্জেষ্ট ব্ৰহ্মপুত্ৰৰ কোনখন উপনদী উপনদী সকলোতকৈ বৃহত্তম ছ' লাৰ্জেষ্ট ট্ৰিবিউটৰীচ হৈছে ব্ৰহ্মপুত্ৰৰ সোৱনশ্ৰিৰি অপশ্যন চি হুৱাত ডিভাইড কাৰ্বি আংলং ইন টু টু ডিভিজন কাৰ্বি আংলঙক কিহৰ দ্বাৰা দুটা ভাগত বিভক্ত কৰা হৈছে কাৰেক এনচাৰটো হ'ব অপশ্যন বি কপিলি ৰিভাৰ হুইচ ওৱান চিটি ইজ অলছ' নৌন এছ টি চিটি অৱ ইণ্ডিয়া কোনটো নগৰক ভাৰতৰ চাহৰ নগৰ বুলি গণ্য কৰা হয় কাৰেক্ট এনচাৰটো হ'ব অপশ্যন এ ডিব্ৰুগড় যদি আহে যে টি চিটি অব ইণ্ডিয়া তেতিয়া এন্সাৰটো হ'ব ডিব্ৰুগড় যদি এক্সামত আহে যে টি কেপিটেল অফ আছাম তেতিয়া এন্সাৰটো হ'ব যোৰহাট চ' যাতে এইবিলাক কনফিউজ নহয় অলপ চাব লাগিব তাৰপাছত হুৱেন ৱাজ গুৱাহাটী টি অপশ্যন চেণ্টাৰ এষ্টাব্লিছ গুৱাহাটী চাহ নিলাম কেন্দ্ৰ কেতিয়া স্থাপিত হৈছিলে কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন এ নাইণ্টিন চেভেণ্টি তাৰপাছত হোৱাট ইজ দ্য লেংথ অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ ষ্ট্ৰেটছ ফ্ৰম চদিয়া টু ধুবুৰী হুইচ ইজ দ্য লংগেষ্ট ৱাটাৰৱে' ইন আছাম অসমৰ আটাইতকৈ দীঘল জলপথ শদিয়াৰ পৰা ধুবুৰীলৈকে ব্ৰহ্মপুত্ৰ নদীৰ দৈজ্ঞ কিমান আটাইতকৈ লংগেষ্ট ৱাটাৰৱে হৈছে অসমৰ নেশ্যনেল ৱাটাৰৱে টু আৰু ইয়াৰ লেংথ হৈছে এইট নাইণ্টি ওৱান কিলোমিটাৰ কাৰেক এনচাৰটো হ'ব অপশ্যন চি এইট নাইণ্টি ওৱান কিলোমিটাৰ হুইচ অফ দ্য ফলয়িং পিকছ ইজ দ্য হাইষ্ট পিক ইন আছাম লোকেটেড ইন দ্য ডিবা হাছাও ডিষ্ট্ৰিক্ট তলৰ কোনটো শৃংগ অসমৰ সৰ্বোচ্চ শৃংগ যোনটো ডিবা হাছাও জিলাত অৱস্থিত তাৰে এনচাৰটো হ'ব অপশ্যন বি লাইকা পিক একচুৱেলি আটাইতকৈ হাই মাউণ্টেইন ৰেঞ্জ হৈছে বৰাই লেঞ্চ আৰু বৰাই লেঞ্চৰ আছামৰ পাৰটোৰ আটাইতকৈ হাইষ্ট পিকটো হৈছে লাইকা পিকছ আৰু একচুৱেলি যদি আমি গোটেই বৰাইল ৰেঞ্জটো চাওঁ তেতিয়া হাইষ্ট পিকটো হ'ব জাফপু পিক তাৰপাছত যদি কয় যে হাই পিক ইন আছাম হিমালয় তেতিয়া হ'ব নামচা বৰুৱা ছয়টো বহুত ইম্পৰ্টেণ্ট হয় তাৰপাছত দ্য গাই এই ট্ৰিবিউটৰ টু ব্ৰহ্মপুত্ৰ ইজ চিটুৱেটেড বিটুইন ব্ৰহ্মপুত্ৰ উপনৈ গাই কোনখন নদীৰ মাজত অৱস্থিত কাৰেক এনচাৰটো হ'ব অপশ্যন বি দিহাং আৰু সুবনশ্ৰী বৰাক ভেলী ইন আছাম ইজ ফেমাছ ফৰ কুইচ এমং অৱ দ্য ফলয়িং অসমৰ বৰাক উপত্যকা তলৰ কোনটো বিখ্যাত কাৰেক এন্সাৰটো হ'ব অপশ্যন বি টি কাল্টিভেশ্যন তাৰপাছত হুইচ ৰিভাৰ ফ্ল'চ নিয়েৰ ওৰাং নেশ্যনেল পাৰ্ক চ' আটাইতকৈ সৰু নেশ্যনেল পাৰ্কখনৰ নাম হৈছে ঔৰাং নেশ্যনেল পাৰ্ক চ' তাৰ মাজেদি কোনটো নদী বৈ যায় তাৰে এন্সাৰটো হ'ব অপশ্যন এ জীয়া ধনশিৰি আৰু এটা কথা মনত ৰাখিব লাগিব যে নামেৰি নেশ্যনেল পাৰ্কৰ মাজেদি কোনখন নদী বৈ যায় চ' এইটো এক্সামত সুধিছে আগতে চ' তাৰ এন্সাৰটো হ'ব জীয়া ভৰালী আৰু জীয়া ভৰালীক অৰুণাচলত কামেং ৰিভাৰ বুলি কোৱা হয় চ' এইটো এক্সামৰ কাৰণে দৰকাৰী হয় তাৰপাছত হুইচ ইজ দ্য লাৰ্জেষ্ট ৱেটলেণ্ড ইন আছাম অসমৰ বৃহত্তম জলাশয় কোনটো কাৰেক এন্সাৰটো হ'ব অপশ্যন বি চুনমিল তাৰপাছত দ্য ৰেয়াৰ হোৱাইট উইং ডাগ ইজ ফাউণ্ড ইন হুইচ অফ দ্য ফলিং নেশ্যনেল পাৰ্ক অৱ আছাম দেওহা অসমৰ তলৰ কোনটো ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় কাৰেক এন্সাৰটো হ'ব অপশ্যন ডি নামেৰী নেশ্যনেল পাৰ্ক ৱৰ্ল্ড বিগেষ্ট ড্ৰাই ফিছ মাৰ্কেট ইজ ল'কেটেড ইন বিশ্বৰ সকলোতকৈ ডাঙৰ শুকান মাছৰ বজাৰ ক'ত অৱস্থিত কাৰেক এন্সাৰটো হ'ব অপশ্যন এ জাগিৰোড